আর বিরোধীলে যোৱাৰ পূৰ্বে আমি যেহেতু পুনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ গুৱাহাটীত মুকলি হ'ব উত্তৰপূৰ বিজেপিৰ নৱ নিৰ্মিত কাৰ্যালয় বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই উজানবজাৰৰ স্থিত পদ্ম ভৱন মুকলি কৰিব ইতিমধ্যে ত্ৰিপুৰাৰ পৰা গুৱাহাটী অভিমুখে ৰাওনা হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি গৰাকী পদ্ম ভৱন মুকলি অনুষ্ঠানত কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰী উপস্থিত থাকিব অৱশ্যে কাৰালা থকা এক বিশেষ অনুষ্ঠানৰ বাবে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত নাথাকে সেয়া আমি ইতিমধ্যে কৈছোঁ পদ্ম ভৱন মুকলি অনুষ্ঠানত থাকিব উত্তৰ পূবৰ আঠ ৰাজ্যৰ বিজেপিৰ সভাপতিসকল অসমৰ লগতে উপস্থিত থাকিব অৰুণাচল মণিপুৰ আৰু ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী গুৱাহাটীত উপস্থিত হৈ কামাখ্যা মন্দিৰ দৰ্শন কৰাৰ লগতে আই টি মাছখোৱাত উত্তৰ পূবৰ বিজেপি শাসিত ৰাজ্যৰ চাৰিগৰাকী মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰাৰ লগতে দলীয় সভাত অংশ ল'ব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে কিছু সময় পূৰ্বে জ্যেষ্ঠ সাংবাদিক ৰাজু বৰাই পোনপটীয়া সম্প্ৰচাৰ উজান বজাৰৰ পৰা আমাক দেখুৱালে দুগৰাকী সাংবাদিক আমাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈ আছে আমি তেওঁলোকৰ পৰা আৰু সবিশেষ জানিম আমাৰ সৈতে আছে কামাখ্যাৰ পৰা ৰকিবুৰ ৰহমান আৰু আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিক মাছখোৱাৰ পৰা আছে আমি প্ৰথমতে ঋতিকৰ ওচৰলৈ যাওঁ ঋতিক আপোনাৰ পৰা জানিম প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ পাপৰি ইতিমধ্যে উল্লেখ কৰিছে জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাই আজি পদ্ম ভৱন উদ্বোধন কৰাৰ কাৰণে যিখিনি প্ৰস্তুতিৰ কথা তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু মই বৰ্তমান হৈছোঁ আই টি এ মাছখোৱাত আৰু বৰ্তমান ইয়াত বিজেপিৰ যি উত্তৰ পূবৰ কাৰ্যকৰ্তা আছে তেওঁলোক ইয়াত উপস্থিত হৈ আছে ইয়াত কেইবাগৰাকীও যি কেন্দ্ৰীয় নেতৃত্বৰ সদস্য আছে তেওঁলোকে ইয়াত উপস্থিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী আছে ইয়াত ৰাজ্য চৰকাৰৰ মন্ত্ৰীসকলো ইয়াত উপস্থিত হৈছে আৰু ইয়াত তেওঁলোকে ইয়াত যি পদ্মভৱন উদ্বোধন কৰা হ'ব আৰু তাৰ ভিডিঅ' কনফাৰেন্স যোগে ইয়াত দেখুওৱা হ'ব আৰু যিসকল তাত যাব পৰা নাই তেওঁলোকে ইয়াৰ পৰা সেই গোটেই মুহূৰ্তটো তেওঁলোকে ইয়াত চাব পাৰিব আৰু বৰ্তমান আমাৰ লগত অপৰিষ্টা ভূঞা আছে মহিলা যি বিজেপি মৰ্চাৰ সভাপতি নাই পদ্মভৱনটো চাওক এইটো আগতেও আছিল মানে নৰ্থ ইষ্টৰ অফিচ ভাৰতীয় জনতা পাৰ্টি নৰ্থ ইষ্ট অফিচ গুৱাহাটীত আগৰ পৰা আছিল কিন্তু এইটো নতুন ৰূপত সজাই পৰাই তোলা হৈছে আগতে ধৰক আপুনি চাগে দেখিছে নাই ক'ব নোৱাৰা সাংবাদিক হিচাপে আগতে ভৱনটো এতিয়া এটা সুন্দৰকৈ ব্যৱস্থা কৰা হৈছে যাতে নৰ্থ ইষ্টৰ প্ৰত্যেকখন ৰাজ্যৰ যাতে প্ৰতিনিধিসকল আহি যদি কিবা কাৰণত তেওঁলোকৰ কাম থাকে বা প্ৰতিনিধিসকল আহি যাতে ইয়াত থাকি পেলাই সুন্দৰভাৱে কাম কাজখিনি কৰিব পাৰে তাৰ এটা খুব খুব পৰিকল্পনা এটা ব্যৱস্থা কৰা হৈছে আৰু এইটো আগতেও আপুনি জানিছিল যে সংগঠন মন্ত্ৰী ক্ষেত্ৰীয় সংগঠন মন্ত্ৰী সদায় আছিল কিন্তু শেহতীয়াভাৱে অজয় জামৱাল ডাঙৰীয়া নেতৃত্বত এই গোটেই পদ্মভৱনটোৰ কাম কাজখিনি তৎপৰতাৰে সমাধা হৈছে গতিকে আজি মই আশাবাদী আজি নৰ্থ ইষ্টৰ সকলো আহিছে ধৰক সকলো মুখ্যমন্ত্ৰীৰ পৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰীসকল ৰাজ্যিক সভাপতিসকল সকলো আহিছে ইয়াত সকলো উপস্থিত আছে নৰ্থ ইষ্টৰ প্ৰত্যেকখন ৰাজ্যৰ প্ৰতিনিধি উপস্থিত আছে আৰু বিশেষভাৱে আজি এইটো জে পি নাড্ডা ডাঙৰীয়া উদ্বোধন কৰিব মই ভাবোঁ অনাগত দিনত নৰ্থ ইষ্টৰ যোনটো এটা সুদৃঢ়তা এই দৃঢ়তাটো বা তেওঁলোকৰ যিখিনি সমন্বয় এই সমন্বয়টো বৃদ্ধিত এই ভৱনটোৱে যথেষ্ট এক কাম কৰিব বুলি মই আশাবাদী দ্বিতীয়টো প্ৰশ্ন হ'ল আজি আই টি আই মাছখোৱাত দ্বিতীয়খন বৈঠক হ'ব য'ত কাৰ্যকৰ্তাসকল উত্তৰ পূবৰ কেনেধৰণে আপোনালোকে আশা কৰিছে আপোনালোকে কেনেধৰণে পৰিকল্পনা কৰিছে অসুবিধা কি আছে বা কেনেধৰণে আপোনালোকে পৰৱৰ্তী যিহেতু চৌবিছত নিৰ্বাচন আছে তাৰপিছত ছাব্বিছত আছে হয় আপোনালোকে এটা বস্তু জানে যে ভাৰতীয় জনতা পাৰ্টিৰ নিৰ্বাচনৰ ক্ষেত্ৰত আজি মই অকল দলীয় কথাটো কৈছোঁ দেই ৰাইজৰ কথাটোতো সদায় চিৰিয়াছ এইটো আপোনালোকে জানেই কাম কাজৰ ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টি সদায় নিৰ্বাচনৰ ক্ষেত্ৰত খুব চিৰিয়াছ সকলোৱে কয় যে এটা নিৰ্বাচন শেষ হোৱাৰ লগে লগে তাৰ পৰৱৰ্তীটো কথা ভাবেই 2024ৰ যোনটো যোনটো মানে প্ৰিপেৰেশ্যন বুলি যোনটো কয় সেইটো নিশ্চিতভাৱে পাৰ্টিটো বহুত আগৰ পৰা আৰম্ভ হৈ গৈছে আপোনালোকে দেখিছে চলি আছে বিভিন্ন ঋতিক যাম আমি আকৌ আকৌ আপোনাৰ ওচৰত যাম আৰু যিটো ভিডিঅ' কনফাৰেন্স যোগে দেখুওৱা হ'ব সেইসকল তাত যিসকল উপস্থিত আছে তেওঁলোকে যোনে পদ্মভৱনলৈ যাব নোৱাৰে গতিকে আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম এই মুহূৰ্তত ৰাখিব আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি সাজু হৈ আছে কামাখ্যাটো উপস্থিত হ'ব আপোনাৰ পৰা আমি এই মুহূৰ্তৰ খবৰ জানিম হয় পাবলৈ নিশ্চয়কৈ ক'ব লাগিব ইতিমধ্যে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিকে সমগ্ৰ যি আজি কাৰ্যসূচী বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা জগত প্ৰসাদ নাড্ডাৰ অসমলৈ যি কাৰ্যসূচী লৈ আহিছে সম্পৰ্কত তেওঁ ইতিমধ্যে অৱগত কৰিলে আৰু উল্লেখ কৰিলে যে উজান বজাৰ স্থিত যি পদ্মভৱন উদ্বোধন কৰিব শুভাৰম্ভণি কৰিব য'ত ইতিমধ্যে উল্লেখ কৰা হৈছে যে উত্তৰ পূৰ্ব সকলো বিজেপিৰ যিসমূহ নেতৃত্ব আছে নেতৃত্বসকলৰ সুবিধাৰ্থে এই যি ভৱন পুনৰ যি নিৰ্মাণ কৰি তোলা হৈছে গতিকে সেই অনুষ্ঠানটো তেখেতে অংশগ্ৰহণ কৰিব আৰু তাৰ পাছতে তেওঁ আই টি এ মাছখোৱাৰ এক অনুষ্ঠানত অংশ ল'ব এই আই টি এ মাছখোৱাৰ এই অনুষ্ঠানটো এই পদ্মভৱনৰ উদ্বোধনৰ সংগতি ৰাখি আয়োজন কৰা হৈছে আৰু তাৰ পাছত তেওঁ কাৰ্যকৰ্তাৰ যি বৈঠকত তেওঁ অংশ ল'ব আৰু এতিয়া যিহেতু যিগৰাকী ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাত ইতিমধ্যে তেওঁ ত্ৰিপুৰাৰ পৰা অসমলৈ উৰা মাৰিছে আৰু কিছু সময়ৰ পাছতে তেওঁ কামাখ্যা মন্দিৰত উপস্থিত হ'ব শক্তিপীঠ কামাখ্যাত আৰু মই শক্তিপীঠ কামাখ্যাত এই মুহূৰ্তত উপস্থিত আছোঁ বতৰ কিছু প্ৰতিকূল যদিও এই যি সভাপতি ৰাষ্ট্ৰীয় সভাপতি জগত প্ৰসাদ নাড্ডা আৰু কিছু সময়ৰ পাছতে কামাখ্যা মন্দিৰত তেওঁ উপস্থিত
উপস্থিত হব আৰু মা কামাখ্যাৰ তেওঁৰ আশীৰ গ্ৰহণ কৰিব আৰু তেওঁ এই জি কামাখ্যা ভ্ৰমণৰ বাবে উপস্থিত হোৱাৰ সম্ভাৱনা আছে ৰাখিব কিমান সময়ত উপস্থিত হোৱাৰ সম্ভাৱনা আছে যিসকল কাৰ্যকৰ্তা হয় ইতিমধ্যে আমাৰ হাতত আহি পৰা তথ্য মতে আৰু প্ৰায় দহ মিনিটৰ পাছতে তেওঁ আহি উপস্থিত হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে তেওঁ যিহেতু বিমানবন্দৰৰ পৰা তেওঁ ওলাইছে বুলি আমাৰ হাততে তথ্য আহি পৰিছে কিন্তু এতিয়ালৈকে সঠিক আমি জানিব পৰা নাই যদি তেওঁ যেতিয়া উপস্থিত হ'ব তেতিয়া সময়ত আমি নিউজ 18ৰ জৰিয়তে আমাৰ যিসকল দৰ্শক আছে আমি ঠিক আকৌ এবাৰ আপোনাৰ ওচৰলৈ আহিছো শেষবাৰৰ বাবে আহিছো আৰু যিহেতু আপুনি মাছখোৱা আই টি চেণ্টাৰত আছে গতিকে কামাখ্যা দৰ্শন কৰি তেওঁ মাছখোৱাত উপস্থিত হ'ব ঋতিক আৰু জে পি নাড্ডা তাৰ পিছতে উজান বজাৰলৈ যাব কাৰ্যসূচী এনেকুৱা ধৰণৰ ঋতিক নহয় চাওক প্ৰথম তেওঁ যি হেলিকপ্টাৰ লেণ্ড কৰাৰ পিছতে তেওঁ যি পদ্মভৱন আছে সেই পদ্মভৱন উদ্বোধন কৰিবলৈ তেওঁ উজান বজাৰ যাব আৰু তেওঁ তাৰ পিছত আহি আই টি আই মাছখোৱাত তেওঁ উপস্থিত হ'ব আৰু তাত দলীয় যি সভা আছে কামাখ্যাৰ পাছত উজান বজাৰৰ পিছত তেওঁ যিটো শেষৰটো কাৰ্যসূচী হ'ব সেয়া তেওঁৰ মাছখোৱাত হ'ব আই টি আই হয় হয় ঠিক আছে ৰাখিব আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাম ঋতিক আপোনাকো ধন্যবাদ জনাম আৰু পোনপটীয়াকৈ আমি দেখুৱালোঁ আই টি আই চেণ্টাৰৰ পৰা আৰু কিছু সময় দহ মিনিটৰ পিছতে যিহেতু জে পি নাড্ডা আহি পাবহি তাৰপিছত যিখিনি কাৰ্যসূচী আছে সেই কাৰ্যসূচী আমি পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম প্ৰথমতে বৰ্তমান আৰু দহ মিনিটৰ ভিতৰত কামাখ্যা দৰ্শন কৰিবলৈ বাবে কামাখ্যা মন্দিৰ উপস্থিত হ'ব আৰু তাৰপিছত কামাখ্যা দৰ্শন কৰাৰ অন্তত পোনে পোনে পদ্মভৱন উদ্বোধন কৰিবৰ বাবে উজান বজাৰত উপস্থিত হ'ব উজান বজাৰত যিহেতু ঢোলে ডগৰে সাজু হৈ আছে আৰু কৃষ্টি সংস্কৃতি তেওঁক দেখুৱাবৰ বাবে সকলো সাজু হৈ আছে গতিকে খুব সুন্দৰ তাত এক ব্যৱস্থা কৰি থকা হৈছে আৰু তাৰ পৰৱৰ্তী সময়তে আই টি আই চেণ্টাৰত উপস্থিত হ'ব ধন্যবাদ জনাইছোঁ ৰাকিবুৰ আৰু ঋতিক কৌশিক স্বাগতম বিৰতিৰ পাছত হঠাৎ মোগল প্ৰীতি কংগ্ৰেছী সাংসদ আব্দুল খালেকৰ মোগলক লৈ আক্ষেপ নহয় গৌৰৱহে কৰে কংগ্ৰেছী সাংসদগৰাকীয়ে মোগলক লৈ খালেকৰ কোনো এলাৰ্জি নাই ইমানেই নহয় আৰু এখোপ আগুৱাই গৈ এজন কংগ্ৰেছী সাংসদে ক'লে যে মোগলসকলেহে ভাৰতক হিন্দুস্তান আখ্যা দিছিল হিন্দুস্তানৰ আকাৰো মোগলে দিছিল স্বাধীনতা সংগ্ৰামত মোগলৰ অৱদান বহু বুলি মন্তব্য কৰি সাংসদগৰাকীয়ে ক'লে যে মোগলসকল হাৰে হিমজুৱে ভাৰতৰ সৈতে একাত্ম হৈ গৈছিল হঠাতে আব্দুল খালেকে মোগলৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰা তেতিয়া বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ লগতে বহুতে তাত ৰাজনৈতিক গোন্ধ পোৱা বুলি কৈছে আৰু এয়া প্ৰথমতে আগবঢ়াই লৈছো আব্দুল খালেকে আচলতে কি কৈছে গল অহাৰ আগতে হিন্দুস্তান বুলি যাক কোৱা হয় কাৰণ ৰজা ভৰতৰ দিনৰ কথা বেলেগ মহাভাৰতৰ দিনৰ কথা বেলেগ কিন্তু হিন্দুস্তান বুলি ক'লে মোগলৰ আগতে এই দেশক কোনো হিন্দুস্তান বুলি কোৱা নাছিল মোগলসকলেহে এই দেশক হিন্দুস্তান নাম দিছিল আজি যি হিন্দুস্তান বুলি যাক কোৱা হয় অসম এই হিন্দুস্তানত নাছিল কিন্তু হিন্দুস্তানৰ শ্বেপটো হিন্দুস্তানৰ যিটো আকাৰ এইটো মোগলসকলে দিছিলে আৰু সেইকাৰণে মই ভাবোঁ যে কোনোবাই গালি পাৰিলেও পাৰিব মোগলসকলক লৈ মোৰ কোনো ঘৃণাত্মবোধ নাই মই মোগলসকলক লৈ গৰ্বিত এইকাৰণে গৰ্বিত যে তেওঁলোকে হিন্দুস্তানক এটা শ্বেপ দিছিলে ভাৰতবৰ্ষক এটা শ্বেপ দিছিলে আনকি আমি যদি চাওঁ মহম্মদ পৃথ্বীৰাজ চৌহান ৰাজপুতনৰহে ৰজা আছিলে কিন্তু কুতুবুদ্দিন আইবাক দিল্লীৰ চুলতান প্ৰথম চুলতান কিন্তু কুতুবুদ্দিন আইবাককো সমগ্ৰ হিন্দুস্তানৰ বা ভাৰতবৰ্ষৰ চুলতান বুলি ক'ব নোৱাৰি যিটো আকাৰ মোগলসকলৰ দিনত ধাৰণ কৰিছিল মোগলক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বিৰাট এলাৰ্জি সেই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কিন্তু কেজৰিৱালৰ লগত কাজিয়াৰ লগতে কৈছিল যে মোগলসকলে দিল্লীক ৰাজধানী বনাইছিল আজিৰ যে দিল্লী প্ৰকাৰণটোৱে কিন্তু হিমন্ত বিশ্ব শৰ্মা স্বীকাৰ কৰিছে যে সেই দিল্লীক গঢ় দিছিলে মোগলসকলে কিন্তু আজি হয় তেখেতে খোলাখালি ক'বলৈ বেয়া পাইছে কিন্তু কেজৰিৱালক সমালোচনা কৰিবলৈ গৈ কিন্তু সেই কথা কৈছে আজি লালকিল্লাই কওক আজি কুটুব মিনাৰেই কওক আজি তাজমহলেই কওক মোগলসকলক বাদ দি এইবিলাকৰ কথা কিন্তু কল্পনা কৰিব নোৱাৰি আজি দেশৰ যিবোৰ গৌৰৱ আজি আমাৰ প্ৰতিজন প্ৰধানমন্ত্ৰীয়ে লালকিল্লাৰ পৰা ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে 15 আগষ্টৰ দিনাখন সেইটোও কিন্তু মোগলসকলে বনাইছিল যদি আমি মোগলসকলক ইমান বেয়া পাওঁ তেতিয়াহ'লে লালকিল্লাৰ পৰা পতাকা উত্তোলন কৰাটো ঠিক নহ'ব গতিকে মোৰ মোগলসকলক লৈ কোনো এলাৰ্জি নাই মোগলসকলক লৈ মই গৰ্বিত হয় বাহিৰৰ পৰা আহিছিল মোগলসকল কিন্তু হাৰে খিমুজুৱে তেওঁলোকে ভাৰতৰ সৈতে একাত্ম হৈ গৈছিল ভাৰতৰ সভ্যতা সংস্কৃতিৰ লগত তেওঁলোক একাত্ম হৈ গৈছিল ভাৰতৰ আজি মহামতি আকবৰৰ কথাই কওক আজি মহামতি আকবৰে ভাৰতৰ যি ভাৰতৰ ভাৰতীয়ত্ব অনুভৱ কৰিছিল আৰু সেইকাৰণে ভাৰতীয়ৰ সৈতে মিলিবলৈ আপ্ৰাণ চেষ্টা কৰিছিল অকল আকবৰে নহয় আনকি যি ঔৰংজেবক লৈ অত সমালোচনা কৰা হয় সেই ঔৰংজেবেও কিন্তু ঔৰংজেবৰ সকলকে মই সমৰ্থন নকৰোঁ কিন্তু সেই ঔৰংজেবেও কিন্তু যিটো উমানন্দই মাটি পাই আছিল আগৰ পৰা
যেতিয়া ঔরঙ্গজেবর দখলত গুয়াহাটী গৈছিল তেতিয়াও কিন্তু ঔরঙ্গজেবে উমানন্দক আকৌ মাতি দিছিল গতিকে মই মোগল সকলক লৈ মোৰ কোনো ঋণাত্মক বোধ নাই মোৰ কোনো হীনাত্মক বোধ নাই মই নিজে মুসলমান বুলি কোৱা নাই কাৰণ মইতো মোগলৰ বংশধৰ নহয় মই গর্বিত মানে এইটো কিন্তু মই দাবী নকৰোঁ যে মই মোগলৰ বংশধৰ মই মুঠেই মোগলৰ বংশধৰ নহয় মই মুসলমান জন্মসূত্রে হয় বিশ্বাসূত্রে হয় কিন্তু মই মোগলৰ বংশধৰ নহয় কিন্তু মোগলক লৈ মই এইকাৰণে গর্বিত যে মোগলসকলে আজি হিন্দুস্তান বুলি যাক কওক এই শেপটো এই আকাৰটো মোগলসকলে দিছে ইফালে নির্বাচনের পূর্বে হার পায় বলে আব্দুল খালেক কটাক্ষ করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় নির্বাচনক কেন্দ্র করিয়ে এনেদরে সাম্প্রদায়িক মন্তব্য করেছে বলেও কলে মুখ্যমন্ত্রীগুলো খালেকর শেরমান আলীকে লক্ষ্য করে ললে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আজির যে দিল্লি প্রকারণটয়ে কিন্তু হিমন্ত বিশ্ব শর্মা স্বীকার করেছে যে সেই দিল্লিক গড় দিছিল মোগল সকলে কিন্তু আজি দেশের যুব গৌরব আজি আমার প্রতিজন প্রধানমন্ত্রী লালকিল্লার পর রাষ্ট্রীয় পতাকা উত্তোলন করে 15 আগস্ট দিনাখন সেটাও কিন্তু মোগল সকলে বনাইছিল যেটা ঔরঙ্গজেবর দখলত গুয়াহাটী গৈছিল তেতিয়াও কিন্তু ঔরঙ্গজেবে উমানন্দক আকৌ মাতি দিছিল যিমানে ইলেকশন আহিব আব্দুল খালেক আর শেরমান আলীর মাজত সাম্প্রদায়িক কথা বতরা কোয়ার প্রতিযোগিতা চলিব কোনে কিমান বেছি সাম্প্রদায়িক কথা কব পাৰে দুইজনের মাজত কম্পিটিশন চলিব লাভান্বিত বিজেপি নহয় বৰপেটাৰ মানুহক যিমান বুৰ্বক বুলি আব্দুল খালেক আর শেরমান ডাঙরিয়ায় ভাবে সিমান বুৰ্বক তেওঁলোক নহয় যিটো তালুকদার আছে গতিকে এইবার ইলেকশনত তেওঁলোকে গম পাব যে ইলেকশনের আগত তেওঁলোকে এইবিলাক মোগল দুগল কৈ থাকে বাকি দুবছরটো মনে মনে থাকে তেওঁলোকে ভাবে যে রাস্তাও বনাব নালাগে দলঙো বনাব নালাগে অলপমান কমিউনিয়াল কথা কৈ দিলে মুসলমান মানুহবিলাকে আমাক ভোট দিব আর সেইটো মতলবতে এইকেইদিন বেছিকৈ কথা কৈ আছে আর যিমানে ইলেকশন চমু চাপি আহিব আব্দুল খালেক আর শেরমানৰ মাজত কমিউনিয়াল কথা বতরা মুসলমান প্রীতি একেবারে আকাশ চুবগৈ সেখানে আমি তারপর দূরত থাকিব লাগে এটা আমার কম্পিটিশন চক আমি তো ইলেকশন আহক নাহক প্রত্যেক সময়তে যি কব লাগে কই থাকো আমি তো ভারত মাতা কি জয় তো আজি নিদিও সদাই দি থাকো আমার তো 24 ঘন্টা 365 দিনের বিহু হয় তেওঁলোকর ইলেকশন আহিলে বিহু পার্থক্য ইমানে আজি জগৎগুৰু শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি গুৰুজনাৰ স্মৰণত পৰে পৰা সত্ৰ নামঘৰত ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে নাম কীৰ্তনেৰে মুখৰিত হৈ পৰিছে ৰাজ্যৰ আকাশপথা বৰপেটা বটদ্ৰৱা মাজুলী সকলোতে মুখৰ হৈ পৰিছে নামৰ ধ্বনিৰে পৰে পৰা প্ৰতিটো নামঘৰত পৰিলক্ষিত হ'ল নাম কীৰ্তন আৰু ভক্তৰ সমাগম আঠখেলীয়া নামঘৰত পৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা অহা আই মাতৃকে দেখিবলৈ পোৱা গৈছে আঠখেলীয়া নামঘৰ ভৰালী নামঘৰকে ধৰি ৰাজ্যৰ প্ৰতিটো বিখ্যাত নামঘৰ গুৰু বন্দনাৰে মুখৰিত হৈ পৰিছে বৰপেটাৰ কীৰ্তন ঘৰতো একে পরিবেশ গুরুজনার তিরুভাব তিথি উপলক্ষে বরপেটা সত্রত 7 দিনিয়াক অনুষ্ঠিত করা হয়েছে কীর্তন মহোৎসব আর ইফালে গুরুজনার তিরুভাব তিথি উপলক্ষে একেলগে আশীষ ললে শাসক বিরোধীয়ে হয় গোলাঘাটের আটখেলিয়া নামঘরত সেবা ললে মন্ত্রী অতুল বরা আর কংগ্রেস সাংসদ গৌরব গগৈ গুরুজনার তিথিত আশীষ লৈ দুয়োগৰাকীয়ে কথা পতাও দেখিবলৈ পোৱা গল নামঘরত যেহেতু আমি পূর্বতে দেখাইছো যে দুগৰাকী ব্যস্ত রাজনীতিক অত্যন্ত ব্যস্ত রাজনীতিক মই দেখাইছো অতুল বৰা ডাঙরিয়া আৰু গৌরব গগৈ ডাঙরিয়া দুয়োগৰাকী আজি নামত বহি আছে খুব ভাল লাগিছে আজি বাৰু ভাল লাগিছে আজি মহাপুরুষ গুরুজনার তিরুভাব তিথি মই প্রায় দেখিয়া খোৱা বৰনাম কৰিলে আহো ভাদ মাহত অন্য মাহতো কেতিয়াবা আহোঁ কিন্তু এই পবিত্ৰ তিথিত আজি অগণন ৰাইজৰ মাজত সেৱকীৰ মাজত ভকতৰ মাজত এনেকৈ থাকিবলৈ পাই মই নিজে বহুত আনন্দিত হৈছোঁ আৰু গুৰুজনালৈ কোটি কোটি প্ৰণাম জনাইছোঁ ৰাইজৰ মংগল কামনা কৰিছোঁ আজি আপোনাৰ কাষতে গৌৰৱ গগৈ ডাঙৰীয়াও দুয়ো আছে আৰু খুব সুন্দৰভাৱে দুয়োগৰাকীয়ে আজি নামতে মই সেৱা কৰি উঠোতেই মই দেখিছোঁ মোৰ কাষতে গৌৰৱ গগৈ আছে গগৈ ডাঙৰীয়া আৰু অগণন লোকৰ আজি ইয়াত সমাৱেশ হ'ল বিভিন্ন ঠাইৰ পৰা ইয়ালৈ লোক আহিছে বৰাভাগতে মই আঠখেলীয়ালৈ গৈছিলোঁ তাতো সেৱা ল'লোঁ
নামঘৰত যিহেতু ৰাজনীতি বা জাতিভেদ একোৱেই নাই, ভকত আজি অতুল বৰা ডাঙৰীয়াও ভকত কৰো হয়, ঠিকেই কৈছে আপুনি, এনেকুৱা কোনো ইয়াত ৰাজনীতিৰ কথা নাই। ধন্যবাদ জনাইছো, ধন্যবাদ জনাইছো। আর যেহেতু গৌরব গগৈ ডাঙরিয়া আছে, মই খুব সুন্দরভাবে আজি আজি আপনার নামত অংশগ্রহণ, আজি পবিত্র তিথি উপলক্ষে আমি সকলে একত্রিত হয়েছো। আজি ইয়াত কোনোবা এজন বিধায়ক বা সাংসদ হিসাবে আমি আহা নাই, আমি সকলে ভকত গুরুজনের ভকত হিসাবে ইয়াত আহিছো, গুরুজনের প্রতি শ্রদ্ধা নিবেদন। আর ইয়ার লগে লগে ইভিনিং হেডলাইন্সর বিদায় লো, ইয়ার পিছতে সিটি 18 লয় আনব।